হ্যালো দোস্ত, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। তো আপোনালোকৰ বহুতে ষ্টক মার্কেটৰ বিষয়ে নাজানে, নাইবা ষ্টক মার্কেটৰ বিষয়ে জানিব বিচাৰি আছে কিন্তু ষ্টক মার্কেট শিকিবলৈ ভাল প্লেটফৰ্ম এটা বিচাৰি পোৱা নাই। তো আপোনালোকৰ বাবে মই ষ্টক মার্কেট নাইবা বিভিন্ন ফাইনেন্সিয়েল ৰিলেটেড টপিকবোৰ লৈ অসমীয়া ভাষাত অতি সহজভাৱে ভিডিঅ' বনাই যাম। তো আশা করিম আপোনালোকে মোক সহায় কৰি যাব। আর সহায় কৰিবলৈ প্রথমতে আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি মোৰ ভিডিঅবোৰ যিমান পাৰে সিমান শেয়ার কৰি দিব বুলি আশা কৰিলোঁ। তেন্তে আহক এতিয়া মোৰ ভিডিঅটো ভালদৰে আৰম্ভ কৰোঁ। তো ভাৰতৰ আন আন ৰাজ্যবোৰৰ নিচিনাকৈ আমাৰ অসমতো ষ্টক মার্কেট লাহে লাহে পপুলাৰ হবলৈ ধৰিছে। আৰু 2020 চনৰ কৰোনাৰ লকডাউনৰ পিছৰ পৰা বহুতো মানুহে ষ্টক মার্কেটত নতুনকৈ ইনভেষ্ট কৰিব আৰম্ভ কৰিছে, আৰু যাৰ ফলত নিফটি আৰু সেনসেক্স ইয়াৰ অল টাইম হাই হোৱা আমি দেখিবলৈ পাইছোঁ। আৰু ময়ো কৰোনাৰ সময়ৰ পৰাই ষ্টক মার্কেটত লাহে লাহে ইনভেষ্ট কৰি আছোঁ আৰু ইয়াৰ বিষয়ে অলপ চলপকৈ শিকিও আছোঁ। আপোনালোকৰ কিছুমানে চাগে ষ্টক মার্কেট কি জানে আৰু কিছুমানে চাগে কেৱল ষ্টক মার্কেটৰ নামটোহে শুনিছে। সেয়েহে মই আজি আপোনালোক সকলোৰে বাবে ষ্টক মার্কেট কি অতি সহজ ভাষাত ভালদৰে বুজাই দিম। ধৰি লওক আপুনি এখন দোকান দিব আৰু দোকানখন দিয়াৰ বাবে আপুনি সকলোৰে পৰা টকা খুজিছে আৰু সিহঁতক কৈছে যে যদি মোৰ দোকানখনত লাভ হয় তেন্তে আপোনালোকৰ টকাবোৰো বাঢ়িব আৰু যদি মোৰ দোকানখনত লছ হয় তেন্তে আপোনালোকৰো টকাবোৰ লছ হ'ব। ঠিক একেদৰে ষ্টক মার্কেটতো কোম্পানীবোৰে নিজৰ নিজৰ কোম্পানীৰ শ্বেয়াৰবোৰ ৰাইজৰ মাজত বিক্ৰী কৰে আৰু সেই টকাবোৰ নিজৰ কোম্পানীটো গ্ৰ' কৰাত লগাই দিয়ে। যদি সেই কোম্পানীটোৰ লাভ হয় তেন্তে আপোনালোকৰো টকাবোৰ বাঢ়িব আৰু সেই কোম্পানীটোৰ যদি লছ হয় তেন্তে আপোনালোকৰ টকাবোৰো কমি যাব। সেয়েহে যদি আপোনালোকে ষ্টক মার্কেটত আপোনালোকৰ টকাবোৰ কেতিয়াও লোকচান কৰিব নিবিচাৰে তেন্তে আপোনালোকে এইটো নিজকে সোধাটো জৰুৰী যে আপোনালোকে ষ্টক মার্কেটত ইনভেষ্ট কিয় কৰিব বিচাৰে। যদি আপোনালোকে আনৰ মটিভেশ্যনেল কাহিনীবোৰ শুনি অর্থাৎ কোনোবাই 1 লাখ টকা ইনভেষ্ট কৰি 2 লাখ টকা পোৱা কাহিনীবোৰ শুনি ষ্টক মার্কেটত ইনভেষ্ট কৰিব বিচাৰে তেন্তে আপোনালোকে এইটো বহুত বেছি ভুল ডিসিশন লৈছে। কাৰণ আপোনালোকে আনৰ কাহিনীবোৰ শুনি ষ্টক মার্কেটত ইনভেষ্ট কৰি কেতিয়াও লাভৰ সন্মুখীন হবই নোৱাৰে। সেয়েহে ষ্টক মার্কেটৰ বিষয়ে লাহে লাহে শিকি থাকক আৰু অলপ অলপ টকা ষ্টক মার্কেটত ইনভেষ্ট কৰি যাওক, যাতে ইয়াৰ এক্সপিৰিয়েঞ্চবোৰ আপোনালোকে লৈ থাকিব পাৰে। আৰু ষ্টক মার্কেটৰ বিষয়ে অধিক জানি থাকিবলৈ মোক এতিয়াই ফলো আৰু ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাই দিব আৰু ভিডিঅটো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। জয় অসম।